বানত বিধ্বস্ত ধেমাজি, খোৱাপানী বাসস্থানৰ বাবে হাহাকাৰ, বন্যাতৰ থানাকান্তকসকলক এটুপি খোৱা পানী দিয়াত চূড়ান্তভাৱে ব্যৰ্থ হৈছে ধেমাজি জিলা প্ৰশাসন। মই এটা টিউবেল দেখুৱাইছো যে এই টিউবেলটো আছে গোগামুখ ৰাজচক্ৰ অধীনস্থ চুতীয়াকাৰী গাঁৱত। 265টা পৰিয়ালৰ ভিতৰত মাত্ৰ 2টা টিউবেল আছে। প্ৰলয়ন কৰি বানে বিধ্বস্ত কৰিলে ধেমাজিৰ গোগামুখ ৰাজচক্ৰৰ 20খনৰো অধিক গাঁও। খাদ্য দূৰৰে কথা, এটুপি বিশুদ্ধ পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বানে ধোৱা অঞ্চলৰ ৰাইজে। পথৰ দাঁতিতে এখন চালিৰ তলত কদৰ্যময় পৰিৱেশত ৰন্ধা থকা খোৱা সকলো কৰিবলগীয়া হৈছে এইসকল দুৰ্ভগীয়া লোকে। পৰিয়াল ছজন আছে, এইটো ঘৰতে থাকোঁ। নাও নাই, দুনি নাই, পানীৰ মাজতে ডুবি পিনি এনেকৈ আছোঁ আৰু যেন তেনে জীৱ ৰক্ষাটো কৰি পিনি। ধেমাজি প্ৰশাসনে এই পৰ্যন্ত আশ্ৰয় শিবিৰৰ ব্যৱস্থা নকৰাত হাৰাশাস্তি ভুগিবলগীয়া হৈছে কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠ লোকসকলে। বানাক্ৰান্তক উদ্ধাৰৰ বাবে কোনো পদক্ষেপেই নললেই জিলা প্ৰশাসনে, যাৰ ফলত এতিয়াও পানীৰ মাজতেই দুৰ্বিষহ জীৱন অতিবাহিত কৰিছে অধিকাংশ বন্যাদ্যয়। ইফালে এটুকুৰা ওখ স্থানৰ সন্ধানত হাতত কিতাপ লৈ হাহাকাৰ কৰিবলগীয়া হৈছে এইগৰাকী মাতৃয়ে। এফালে সন্তানৰ চমহীয়া পৰীক্ষা, আনফালে বানত প্লাবিত হৈছে ঘৰ দুৱাৰ সকলো। ছাত্ৰ ছাত্ৰী পঢ়িবলৈ নাই এটুকুৰা ঠাই। ল'ৰাটো এইবাৰ 10th আছে, এতিয়া তাৰ ভাগত তেজ পৰীক্ষা হৈ আছে যে পানীত পঢ়িব নোৱাৰে। এতিয়া ইয়ালৈ ওলাই আহিছে, ক'ৰবাত বাম অকণমান চাই পিনি তাতে অলপ পঢ়িব লাগিব। বানপীড়িতসকলক পিয়াহৰ পানীৰ ডুবিও যোগান দিয়াত ব্যৰ্থ হৈছে ধেমাজি জিলা প্ৰশাসন। যোৱা 7 দিনে জীয়াঢল, কুমতীয়া আৰু ন নদীৰ বানত ককবকাই থকা গোগামুখ চক্ৰৰ অধীনস্থ চুতীয়াকাৰীত 263টা পৰিয়ালৰ ভিতৰত আছে মাত্ৰ 2টা টিউবেল। আমাৰ 265 ঘৰ ভিতৰত মাত্ৰ 2টা টিউবেল দিছে খোৱা পানী ইয়াৰ পৰা। এতিয়া আমাৰতো চব বাকীবিলাক টুব গৈ আছে, আমাৰ পুৰুষ মহিলা চব একেলগে। পানী অসুবিধা হৈছে আমাৰ ইয়াৰ এইটো টিউবেলতে। গোটেই মাইকী মানুহ ৰাতিপুৱা গা ধোৱা, কাপোৰ ধোৱা, খোৱা পানী যোগাৰ, কাঁহী বাতি ধোৱা, বাচন বৰ্তন ধোৱা চব কৰিব লাগে ইয়াৰ পৰাই। আনহাতে চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ অৰুণাচলত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত চৰাইদেউ, সাপেখাতি, বৰুৱানগৰকে ধৰি কেইবাখনো গাঁও প্লাবিত হয়। বানত বুৰ যায় সোণাৰী ৰাজচক্ৰৰ বেঙেনাবাৰীক NRC কেন্দ্ৰ। বাতিল কৰা হয় চমহীয়া পৰীক্ষা। ইতিমধ্যে জিলা প্ৰশাসনৰ সহযোগত NRCৰ বিষয়া কৰ্মচাৰীয়ে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰি সকলো গুৰুত্বপূৰ্ণ নথি পত্ৰ ধেমাজিৰ পৰা সঞ্জীৱ লাহন আৰু সোণাৰীৰ পৰা হান সিং কোঁৱৰ, News 18 অসম, নৰ্থ ইষ্ট।